পগলা কইবি দে কি কইছে ভয় খা মারবি দে এনে ভয় খা ইয়াল বহি আছিস ইয়াল বহি আছাইছে কি হল কথা তো হল কি হ্যাঁ কি হল কথা তো ঘরলা উভতি না যাও বলে ঘর কই থৈ আইছো মই বলে আহিছা অ সেইখন পানী নমই মই বা জানো এইখনত ডুব নাযাবা নহয় এইখনত এইখন পানী মই বোলে বিচাৰ নাই মই মাছ বিচাৰিছো মাছ পাওঁ নি চাইছো মাছ চাইছা এটা কথা ন এই মই বোলে আহিছা একো নাই বাৰু এই লাঠিডাল খেল লৈ আহিছা লগত এই ৰাস্তাটো হাবুক ঢেউ ওলাই অ সেইটো কাৰণে লৈ আহিছা ডাঙৰ আহা এইপিনে আহা আহা এতিয়া মৰিব নালাগে অকণমান দেৰি ধৈৰ্য ধৰা এই কথা দুখামান পাতিবলৈ আছে হা আহক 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 বহক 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 কথা এটা পাতিবলৈ আছে ইছ ৰাম জোকে চুকে ইয়াত বহি আছা দেই এই জোক কি হ'ল এতিয়া কথাটো মানুহজনীয়ে গালি পাৰিলে নবৌৱে কেলে মই হেনো ঘৰত একো কাম নকৰোঁ কাম নকৰা নি তুমি ঘৰত কেলে নকৰোঁ কি কোৱা তো চাবি দেই আজি ৰাতিপুৱা পাঁচটামান বাজিছে অঁ পিতাই হালখন লৈ ওলাই গ'ল অঁ তাৰপিছত মই বোলো সেই কোৰখন লৈ পেলাই বোলো পিতাইৰ লগতে মই যাম তুমি পাঁচটা বজাতে উঠা মানে হয়নে অঁ উঠো পিতাইৰ লগতে বোলো মই কোৰখন লৈ যাম তাৰপিছত সেই কোৰখন লৈ পেলাই সেই যাম বুলি ভাবোঁতে ভালেই ভালেই যাব লাগে কাৰণ সহায় এটা হয় ন পিতাই ভাগৰ নগ'লো মই বোলো সেই মোবাইলটো চাওঁচোন ফেচবুকত কিবা দিছে নি এই মোবাইলটো সেই ফেচবুকটো চাওঁতে মই আকৌ হেৰি কেইটামান দেখিলো এই মানে মোক কমেণ্ট কেইটামান দিছে কালি ফটো কপি দিয়া ফেচবুকটো চলাব লাগে বাৰু অকণমান কমেণ্টকেইটা পঢ়ি থাকিলো পঢ়ি পেলাই অকণমান দেৰি পিছতে মোৰ টোপনি গ'ল আকৌ সেই মানুহজনী আহিলে মানুহজনীয়ে ক'লে বোলে সেই এই আপুনি বোলে উঠিব উঠি পেলাই বোলে হাঁহ পোৱালিকেইটা মেলি পেলাই এই হেৰি দি দিব বোলে তাহাঁতক বোলে দানা দি দিব তাৰপিছত মানুহজনী চাহ দিবলৈ গ'লগৈ পথাৰলৈ তুমি ঘৰতে আছিলা তেতিয়া মই ঘৰতে আছিলো তাৰপিছত সেই হাঁহ পোৱালিবিলাক দানা দিবলৈ উঠোঁতে মই বোলো সেই ফেচবুকটো চাই লওঁ কিবা নতুনকৈ আহিছে নি দানা দিয়া নহ'লে দানা নিদিলা অঁ মোবাইলটো উলিয়াই ল'লো মই বোলো ফেচবুকটো চাওঁ চাই পেলাই সেই চাওঁতে আকৌ মই সেই আকৌ সেই দেখিলোঁ সেইকেইটামান মানে নতুনকৈ পোষ্ট দিছে সেইকেইটা সেইকেইটা পঢ়ি থাকোঁতে অকণমান দেৰি পিছতে মোৰ যেনিবা টোপনি ধৰিলে টোপনি ধৰিলে আকৌ শুলা আকৌ শুলো তাৰপিছতে আৰু এঘাৰটামান বাজিছে বাজোতে সেই মানুহজনী আহিলে কথাৰপৰা আহিলেগৈ আহি পেলাই মানুহজনীয়ে মোক ক'লে বোলে আপুনি বোলে সেই ভাত কেইটামান বোলে ৰান্ধক বোলে মই বোলে কাপোৰকেইটা ধুই লওঁ অঁ একো নহয় ভাত ভাত চাত ৰান্ধি দিব লাগে ভালেই কৰা দেই ভাতো বনাই দিয়া যে তুমি ঘৰত নিদিলো ভাতকেইটা বনাবলৈ উঠোঁতে মই বোলো মোবাইলটো চাওঁচোন বোলো ফেচবুকটো চাওঁচোন কিবা নতুনকৈ কিবা আহিছে নি তাৰপিছত ফেচবুকটো চাওঁতে সেই ফেচবুকটো আকৌ সেই শুই উঠিলোঁ বুলি মই পোষ্ট এটা দিলোঁ দি পেলাই উঠি গৈছিলোঁ উঠি গৈ পেলাই সেই মানুহজনী আহি পেলাই মোক গালি পাৰিলে গালি পাই পেলাই সেই ভাতকেইটা যেনিবা তাই ৰান্ধিলে ভাতকেইটা ৰন্ধাৰ পিছত সেই মোক খাবলৈ মাতিলে খালোঁ খাই পেলাই খাই থাকোঁতে ক'লে বোলে আপুনি বোলে সেই ভাতকেইটা খাই পেলাই বোলে গৰুলৈ বোলে সেই দানাখিনি ৰেডি কৰিবগৈ তাকে কৰিব লাগে কাৰণ সেইবোৰ আকৌ মাইকী মানুহৰ কাম নহয় চোৱা ইমানখিনি মানুহজনীয়ে কয়ে আকৌ তুমি যদি দানাকেইটা তুমি ভালেই কৰিলা দানাকেইটা যে দিলা অন্তত বেলেগ নহ'লেও দানা দিবলৈ নহ'লে দানাখিনি সেই উলিয়াই নিছিলোৱে দি পেলাই সেই দিবলৈ লওঁতে মই বোলো সেই ফটো কৰি মাৰি গৰুক দানা দিবলৈ লৈছোঁ বুলি ফেচবুকত বোলো হেৰি এটা দি লওঁ আপলোড দি লওঁ তাৰপিছত সেই ফেচবুকত আপলোড দিবলৈ লওঁতে মানুহজনে পিছফালৰ পৰা গৈ পেলাই খুব গালি পাৰিলেগৈ তাৰ খঙতে আজি মই গুচি আহিলোঁ বোলো নাযাওঁ ঘৰলৈ বোলো নহয় মই কথাটো গম পালোঁ বাৰু তুমি যে মানে আৰু উভতি নাযাওঁ বুলি কৈ থৈ আহিছা ঘৰত মই কৈ থৈ আহিছোঁ মই ঘৰলৈ গৈছিলোঁ ন তোমাৰ ঘৰত বিচাৰি গৈছিলোঁ ঘৰলৈ অঁ তাৰপৰা নবৌৱে ক'লে মোক কথাটো বা দুখো লাগিছে হেৰি নহয় তুমি একেবাৰে নাযাওঁ বুলি ভাবিলা ন ঘৰলৈ মই সিদ্ধান্ত কৰি পেলালোঁ নাযাওঁ মই ঘৰলৈ উভতি একেবাৰে নোযোৱাও ন নাযাওঁ হ'লেও নবৌৱে কথাষাৰ কৈছিলে কি এই কাগজ এখন দি পঢ়াইছিলে এইখন এই তোমাৰ এই সিদ্ধান্তটো সলনি হ'লে বাকী দোকানৰ পৰা বজাৰকেইটা কৰি নিবলৈ কৈছিল মই যাম যাবা খালি এইকেইটা নাপাহৰিবা নহ'লে আকৌ ৰাতি গম পাবাই নহয় সেইটো কৈ পঠাইছে ঔ ইয়াত
সঁচাকে দেই কান্দিছে চা। এটা কথা নহয়, এইটো কান্দি থাকোঁতে কিন্তু ফটো দুকপি মাৰি থওঁ মই, নালাগে নহয় তোমাকে লাগিব, পিছত মোক নালাগে তোমাকে লাগিব, চা মই ফটো দুকপি মাৰি থওঁ ধুনীয়াকে চা। মই এটা কথা নহয়, তোমাক মই আগতেও বাৰম্বাৰ কৈছোঁ নাই যে তুমি এই ফেচবুকে তোমাৰ চব চেছ কৰি পেলাব বুলি, ঘৰ সংসাৰ ধ্বংস কৰিব বুলি হ'ল বুলিয়ে মানুহ ৰাতিপুৱাৰ পৰা গধূলিলৈকে ফেচবুকত লাগি থাকিব লাগে নি? আৰু নবৌটো গালি পাৰিব, মোক গোটেইখিনি কথা কৈছে, তুমি একো কাম বন নকৰা, অকল ফেচবুকডাল টিপি থাকা এনি টাইম, আৰু তুমি গালি খোৱা যোগ্য তুমি, মই ক'লো তুমি মৰি যোৱা যোগ্য, মই তোমাক ইমানেই ক'লোঁ, তুমি এই ফেচবুকটো নেয়া কেলে? আৰু তুমি কৈছো নহয় তুমি যদি ফেচবুক, মই আজি আকৌ লাজ কৈছোঁ, যদি তুমি ফেচবুক নেয়া নহয় তেনেহ'লে তোমাৰ আৰু বিপদ আহি আছে, মই কৈ দিলোঁ। মইনো কি কৰোঁ, কিবা ফেচবুকত মই আপলোডহে দি থাকোঁ, দাঁতত ভাত লাগিলে দিওঁ, এই সেইবোৰেতো তোমাৰ কাল হৈছে, গৰুক দানা দিলে দিওঁ, ফুলজোপা চাফা কৰিলেও দিওঁ, মই দিনটোত মই নকৰাকৈ থাকোঁ নি, প্ৰত্যেকবাৰে মই ফেচবুকত দি থাকোঁ। দি থাকা, অকল এটা সময়তে নিদিয়া, লেটিনলৈ যাওঁতে নিদিওঁ, নাই দিয়া সেইটো সময়ত, নাই দিয়া ন, পাৰিলে দিবা সেই আৰু চাওঁচোন। কথা ক'বলৈ আহিছা, মই ক'লে তোমাৰ ধ্বংস কৰি দিব এই ফেচবুকে, হ'ব দে ব'ল যাওঁ, তই কেলৈ আহিলি? নাই মই সেই ফটো দুকপি মাৰি দিবলৈ আহিছোঁ, তুমি এই পথাৰত কঠীয়া নি পিনে আছা বুলি মোক আকৌ সেই খগেশ্বৰ পুতেকে ক'লে, অঁ তাৰপৰা বোলে এইপিনে যোৱা দেখিছোঁ বোলে কঠীয়া নিলে গৈছে বুলি, তাৰপৰা মই আকৌ এতিয়া খেতি পথাৰৰ দিন নহয়, মই বোলো খেতি দিলে তুমি কঠীয়া নিতে আছা যেতিয়া মোৰ ফটো দুখন মাৰি আহোঁ বুলি আহিলোঁ। ক'ত? এই মাটিত, মানে খেতি মাটিত আৰু ফটো দুখন মাৰি দিবা ব'ল, হে ব'ল এই পথাৰৰ মাজতে মাৰি দিলে হ'ল। চাওঁ ফটোকেইখন দিয়া, ফটোকেইখন দিয়া, ফটোকেইখন এই হেৰি খেতিয়কৰ লাইন নিচিনা লাগিছে নে? লাগিছে। আৰু এটা কথা, এই এতিয়া শুনছোঁ তেনে থাকিবা, মই তোমাক কৈছোঁ নে যে তোমাৰ এই ফেচবুকটো অঘটন কৰিব বুলি কোনোবা এদিনা, আৰু দিনত তুমি হ'ল বুলিয়ে দিনৰ দিনটো ফেচবুকত লাগি থাকিলে নবৌৱে গালি পাৰিবই, হা এতিয়া ল'ৰা ছোৱালী হ'লনে তোমাৰ লাজ লগা নাই ফেচবুকত দিনৰ দিনটো কাম বন নাই ফেচবুক লাগি থাকিবলৈ অকল? আৰু তুমি এটা কথা নহয়, এই নবৌৱে দুখ কৰিছে মোৰ আগত অথনি মত যাওঁতে, দুখ কৰিছে, কান্দিছে, চকু পানী ওলাই গৈছে, মই বেয়া পাওঁ এই কথাবোৰ, তোমাক মই সজাবাৰ কৈ আছোঁ যে তুমি ফেচবুক নকৰিবা, হ'ব দে হা আজিৰপৰা নচলাওঁ, নচলাবা আজিৰপৰা, তই এতিয়া ফটো কি কবি কি কৰিবি, এই কি কবি, অঁ এতিয়া যে মাৰিছিলোঁ, অঁ সেই কৰি মানে হেৰি আকৌ ফেচবুকত দিম।